নমস্কাৰ CSC আছামিজলৈ স্বাগতম আৰু মই নিৰুৎপল এইটো ভিজুৱেল বেচিকৰ প্ৰথম ভিডিঅ' আৰু এই ভিডিঅ'টোত আমি উইণ্ডোজ এপ এটা বনাবলৈ শিকিম ভিজুৱেল বেচিকৰ সহায়ত ইয়াত ডাটাবেছ হিচাপে আমি মাইক্ৰ'ছফ্ট এক্সেছ ডাটাবেছ ইউজ কৰিম ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব লগতে কিবা ডাউটছ থাকিলে কমেণ্ট ছেকশ্যনত সুধিব আহক তেনেহ'লে ভিডিঅ'টোলৈ আগবাঢ়ো প্ৰথমে আমি MS এক্সেছটো খুলি ল'ম তাত আমি ডাটাবেছখন বনাই ল'ব লাগিব এইটো একদম সহজ পদ্ধতি MS এক্সেছটো খুলিলোঁ এয়া MS এক্সেছ খোল খাইছে MS এক্সেছত আমি ডাটাবেছ বনাম তাত টেবুল এখন বনাম এতিয়া এই সাইডত আপোনালোকে চাব এই সাইডত ডাটাবেছবিলাক ওলাই আছে যিখিনি এক্সিষ্টিং ডাটাবেছ এতিয়া আমি নতুন ডাটাবেছ ক্লিক বনাবলৈ কাৰণে ব্লেংক ডাটাবেছত ক্লিক কৰিব লাগিব ইয়াতে নামটো আমি দি দিম যিকোনো নাম দিব পাৰি মই PG1 বুলি নাম দিছোঁ এতিয়া নাম দিয়াৰ পিছত ক'ত সেভ হ'ব এটো দিয়া আছে আমি এটো চেঞ্জও কৰি ল'ব পাৰোঁ এতিয়া ক্ৰিয়েটটো ক্লিক কৰিম PG1 নামৰ ডাটাবেছখন আমাৰ বনি গৈছে এতিয়া টেবুল 1 বুলি এখন টেবুলো বনি গৈছে লগতে ইয়াতে আমি ফিল্ডবিলাক এড কৰিব পাৰোঁ ফিল্ডবিলাকৰ কেনেকুৱা ডাটা টাইপ থাকিব হেতু আমি ইয়াতে সেট কৰি দিব পাৰোঁ ডাটা টাইপত গৈ ক্লিক কৰি এতিয়া আমি ফিল্ডবিলাকৰ নামবিলাক চেঞ্জ কৰিবলৈ এনেকে ওপৰৰ হেডিংটোত ক্লিক কৰিলে নামবিলাক চেঞ্জ কৰিব পাৰিম ডাবল ক্লিক কৰি দিছোঁ ডাবল ক্লিক কৰি দিওঁতে ফিল্ড 1 টো সিলেক্ট হৈ আহিছে তো ইয়াত আমি নেম আৰু ৰোল নম্বৰ বুলি দি লৈলো আইডি বুলি এটা কলম নিজে বনি আহে এই আইডি কলমটো এটা ইউনিক আইডি হিচাপে থাকে মানে প্ৰাইমাৰী কি হিচাপে থাকে গতিকে লৈ এটো ডাইৰেক্টলি ডিলিট নহয় চাওক ডিলিট হোৱা নাই ডাইৰেক্টলি যদি আমি এই ইউনিক বাটনটোত ইউনিক চেক বক্সটো আমি আনচেক কৰি লওঁ তেতিয়া হলে আমাৰ এটো ডিলিট হৈ যাব আমি এটো ৰাখি দিছো আইডিটো এতিয়া আমি এই ডাটাবেছখন আমি সেভ কৰিম সেভত ক্লিক কৰিলো এতিয়া টেবুল নেমটো আমি চেঞ্জ কৰি ল'ব পাৰোঁ ইয়াত টেবুল নেমটো চেঞ্জ কৰি লওঁ আমি টেষ্ট নামৰ টেবুল বনাই দিলো সেভ হৈ গ'ল এতিয়া আমি এটো ক্লোজ কৰো আৰু ভিজুৱেল বেচিকৰ সফটৱেৰটো আমি খুলি লওঁ ভিজুৱেল বেচিকৰ সফটৱেৰটো খোলাৰ পিছত আমি ফাইলত গৈ নিউত গৈ তাত প্ৰজেক্টত ক্লিক কৰিব লাগিব ইয়াৰ শৰ্টকাটটো আছে হেতু মনত ৰাখিব পাৰিব এতিয়া আমাৰ উইন্ডোজ ফৰ্ম এপ্লিকেশনটো সিলেক্ট হৈ আছে আৰু নামটো আমি ইয়াতে চেঞ্জ কৰি ল'ব পাৰোঁ নামটো চেঞ্জ কৰি মই PG টেষ্ট নামটো দি লৈছো আৰু ওকে কৰি দিছো ওকে কৰি দিয়াৰ লগে লগে আমাৰ এই প্ৰজেক্টটো খোল খাই যাব ইয়াত এখন বাই ডিফল্ট এটা ফৰ্ম আহিব ফৰ্ম 1 নামৰ এখন ফৰ্ম আহি গৈছে এতিয়া ডাটা সোৰ্সেছ বুলি সাইডত এটা ফ্লোটিং কলম ওলাইছে চাওক সাইডত আৰু ইয়াতে টুল বক্স বুলি আছে তাতে আমি লেভেল টেক্সট বক্স এবিলাক ভৰাব পাৰোঁ ইয়াতে আছে বাটন চেক বক্স কি আছে গোটেইবিলাক আমি ইনসাৰ্ট কৰিব পাৰোঁ এতিয়া ডাটা সোৰ্সেছ নামৰ এটা কলম আছে এই কলমটো আমি এবাৰ কাটি লৈছো কেনেকৈ উলিয়াই চাই লওঁ ডাটাত গৈ শো ডাটা সোৰ্সেছ কৰি দিলে মানে এই কলমটো ওলাই যাব যদি কাৰবাৰ ওলাই থকা নাই ইয়াতে গৈ আমি এড নিউ ডাটা সোৰ্সত ক্লিক কৰিম ক্লিক কৰাৰ পিছত ডাটাবেছটো সিলেক্ট হৈ আহিব আমি নেক্সট কৰি দিম নেক্সটত ক্লিক কৰিলো এতিয়া আমাৰ এনেকৈ ওলাই গৈছে ডাটাবেছ আগতে যিখন এড কৰা আছে সেইখন ওলাই আছে আমি এতিয়া নতুন ডাটাবেছখন এড কৰিব লাগে সো নিউ কানেকচনত ক্লিক কৰিম নিউ কানেকচনত ক্লিক কৰি দিছো নিউ কানেকচনত ক্লিক কৰাৰ পিছত মাইক্ৰ'ছফ্ট ODBC ডাটা সোৰ্স বুলি আহিছে এটো আমি চেঞ্জ কৰি লওঁ কাৰণ আমি এক্সেছ ডাটাবেছ ইউজ কৰিছো হেতু সিলেক্ট কৰি ওকে কৰি দিলো এনেকৈ আহি গ'ল এতিয়া আমি ব্ৰাউজ কৰি পিনে ডাটাবেছখন সিলেক্ট কৰি ল'ব লাগে মই ডকুমেন্টছত ডাটাবেছখন বনাই থৈছিলো PG1 নামৰ ডাটাবেছখন সিলেক্ট কৰিলো ওপেন কৰি দিলো এতিয়া ইয়াতে আহি গ'ল চাওক এতিয়া আমি টেষ্ট কানেকচন কৰিব লাগিব কানেকচনটো এস্টাবলিশড হৈ আছে নে নাই টেষ্ট কানেকচন সাকসিডেড মেছেজ আহিছে ওকে কৰিলো আকৌ ওকে কৰি দিম এতিয়া নেক্সট কৰো The connection you selected uses a local data file that is not in the current project. এই current project to database খন নাই গতিকে লৈ database খন এই project ত কপি কৰিব নেকি সুধিছে নো কৰিলে নো কৰিব পাৰে ইয়েস কৰিলে ইয়েস কৰিব পাৰে মই নো কৰি দিওঁ কাৰণ আমি অলৰেডি database খন বনাই লৈছো
এতিয়া এই কানেকশ্যনটো একেই থাকিব দিব বাই ডিফল্ট এইটো আহিছে নেক্সট কৰি দিব এতিয়া আমাক ইয়াত সিলেক্ট কৰিবলৈ আহিছে ডাটাবেছ অবজেক্টকেইটা কোনকেইটা ডাটাবেছ অবজেক্ট লাগে ডাটা ছেটটোত তো আমি টেবল আৰু ভিউজ দুইটা সিলেক্ট কৰি দিলোঁ ফিনিছ কৰি দিলোঁ এতিয়া সাইডত চাওক ডাটা সোৰ্সেছত আমাৰ pg1 ডাটা সেট বুলি ওলাইছে তাত টেষ্ট নামৰ ডাটাবেছ টেবুলখন আছে তো ইয়াতে আমি ক্লিক কৰিম ক্লিক কৰি সাইডত চাম ডাটা গ্ৰিড ভিউ আৰু ডিটেইলছত আমি ক্লিক কৰিলে মানে আমি ডাটা ইনসাৰ্ট কৰিবৰ কাৰণে ফৰ্মখন বনাব পাৰিম তো আমি ক্লিক কৰি এটো ধৰি টানি আনি আমি ইয়াত ড্ৰপ কৰি দিলোঁ ড্ৰপ কৰি দিওঁতে চাব আমাৰ ফৰ্মখন অটোমেটিক্যালি বনি আহিছে আমি টুল বক্সত গৈ এটা এটাকে ফিল্ডবিলাক বহাই লেভেলবিলাক বহাই এনেকৈ আমি ফৰ্মখন বনাব পাৰোঁ কিন্তু এনেকৈ কৰিলে একদম সহজ হয় তো আমি এইখিনি মিলাই লওঁ আখৰ চাখৰবিলাক চেঞ্জ কৰিব পাৰোঁ আখৰ চাখৰ চেঞ্জ কৰি আমি সাইজ কেনেকুৱা লাগে কালাৰ কেনেকুৱা লাগে বেকগ্ৰাউণ্ড কালাৰ কিবা কিবি গোটেইবিলাক আমি ইয়াতে চেঞ্জ কৰি ল'ব পাৰোঁ এতিয়া টেক্সট টাইপটো আমি চেঞ্জ কৰোঁ বোল্ড কৰি দিওঁ ফ্যামিলিটো সিলেক্ট কৰি দিওঁ ফন্টৰ আৰু সাইজটো অলপ বঢ়াই দিওঁ ওকে এতিয়া সাইজটো বঢ়াই দিলোঁ আমি এতিয়া চাওক এই টেক্সট বক্স কিটা আমাৰ লাগি আছে সো আমি সিলেক্ট কৰি পিনে এইকিটা কিবোৰ্ডত থকা কাৰ্কিডালেদি আমি এটো সাইডে লৈ আহিব পাৰোঁ টুল বক্সটো উলিয়াই লৈছোঁ টুল বক্সটো আমি এনেকৈ উলিয়াই ল'ব পাৰোঁ ইয়াতে লেভেল এটা দি দিওঁ আমি লেভেল 1 টো দি দিলোঁ ইয়াৰো কালাৰ চালাৰ এইবিলাক চেঞ্জ কৰি লওঁ কালাৰ কাষ্টম ৱেব আৰু সিস্টেম তিনিটা টাইপৰ আছে তাৰ ভিতৰত আমি যিকোনো এটা সিলেক্ট কৰি তাৰ ভিতৰত যি কালাৰ আছে এইখিনি সিলেক্ট কৰিব পাৰোঁ আমি ৰেড কৰি দিলোঁ আৰু ফন্টটো আমি চেঞ্জ কৰি লৈছোঁ ওকে কৰি দিলোঁ আমাৰ এইটো ডাঙৰ হৈ গ'ল এতিয়া আমি ইয়াত লেভেল 1 লিখা আছে এটো আমি চেঞ্জ কৰি ল'ব পাৰোঁ এটো টেক্সট বুলি লিখা আছে দেখিছে ইয়াতে আমি নামটো দি দিব পাৰোঁ ইনপুট ফৰ্ম বুলি দি দিলোঁ ইনপুট ফৰ্ম বুলি দেখিছে আহি গ'ল ইয়াত তো আমি এটো ধৰি আমি যিডোখৰত মন যায় আমি মিলাই ল'ব পাৰোঁ এতিয়া আমাৰ এইখন ফৰ্ম হৈ গৈছে বনা নেক্সট আমি আৰু এখন ফৰ্ম বনাই ল'ব পাৰোঁ ডিসপ্লে কৰিবৰ কাৰণে এড উইন্ডোজ ফৰ্মত ক্লিক কৰিলোঁ ক্লিক কৰি ইয়াত আমি তললৈ গ'লে দেখিব ইয়াত উইন্ডোজ ফৰ্মটো সিলেক্ট হৈ আছে তো আমি ফৰ্মটো নামটো চেঞ্জ কৰি ল'ব পাৰোঁ বা একেই ধৰি দিব পাৰোঁ এডত ক্লিক কৰিলোঁ সেকেন্ড ফৰ্মখন আহি গ'ল ফৰ্ম 2 এতিয়া ইয়াতে ডাটা সোৰ্সটোত গৈ আমি ডাটা গ্ৰিড ভিউত ক্লিক কৰিলোঁ আৰু আকৌ ধৰি লৈ আমি ইয়াত ড্ৰপ কৰি দিলোঁ ড্ৰেগ এণ্ড ড্ৰপ তো ইয়াতে চাওক আমাৰ ডাটাখিনি ডিসপ্লে কৰিবৰ কাৰণে এখন ফৰ্ম আহি গৈছে এটা আমি যেনেকৈ মন যায় নিজৰ মতে মিলাই ল'ব পাৰোঁ সাইজবিলাক আমি চেঞ্জ কৰি লৈছোঁ নিজৰ মতে আৰু এখন ধৰি লৈ আমি ওপৰত যিডোখৰত মন যায় আমি লগাই ল'ব পাৰোঁ বেকগ্ৰাউণ্ড স্ক্ৰীনটো আমি অলপ কমাই দিছোঁ যাতে আমাৰ অকল ফৰ্মখন ওলাই থাকে ফৰ্মখন ওলাই গৈছে ইয়াতে কালাৰ চালাৰ চেঞ্জ কৰি ল'ব পাৰে নিজৰ মতে প্ৰপাৰ্টিজত গৈ কৰিলে হ'ল এতিয়া প্ৰজেক্ট প্ৰপাৰ্টিজত আমি সিলেক্ট কৰিম ক্লিক কৰাৰ পিছত কোনখন ফৰ্ম আমি প্ৰথমতে ৰান কৰিলে ওলাব সেইখন ফৰ্ম আমি ইয়াত সিলেক্ট কৰি ল'ব পাৰোঁ ষ্টাৰ্টআপ ফৰ্ম বুলি কাৰণ আমি নেক্সট বাটনটো দিয়া নাই এতিয়া সেভ কৰিছোঁ সেভ অল এতিয়া আমি ৰান কৰিম ফৰ্ম 1 টো সিলেক্ট হৈ আছে ষ্টাৰ্টআপ ফৰ্মটো ফৰ্ম 1 হৈ আছে তো আমাৰ ফৰ্ম 1 খন ডিসপ্লে হ'ব লাগে এতিয়া চাওক ফৰ্ম 1 খন ডিসপ্লে হৈ আছে আইডিটো 1 বুলি আহিছে অটোমেটিক্যালি লগতে নেমটো আৰু ৰোল নম্বৰটো আমি নিজে ভৰাব পাৰোঁ আইডিটো মন গ'লে আমি চেঞ্জো কৰি ল'ব পাৰোঁ এতিয়া নাম এটা ভৰাই দিছোঁ আৰু ৰোল নম্বৰ এটা ভৰাই দিছোঁ এতিয়া সেভ বাটনটো ক্লিক কৰিম ক্লিক কৰাৰ পিছত আমি এইটো কাটি দিলোঁ কাৰণ আমি নেক্সট বাটন দিয়া নাই গতিকেলৈ আমি ষ্টাৰ্টআপ ফৰ্মটো চেঞ্জ কৰি ফৰ্ম নম্বৰ 2 টো লৈ আমি আকৌ ৰান কৰি চাব পাৰোঁ সেকেন্ড ফৰ্মখন উলিয়াবৰ কাৰণে এটা চাওক সেকেন্ড ফৰ্মখন আহিছে আৰু ইয়াতে কি আহিছে মই যেটো ডাটা ইনসাৰ্ট কৰিছিলোঁ সেই ডাটাটো ইয়াত ডিসপ্লে হৈ আছে
এনেকেই আমি এটা উইণ্ডোজ এপ্লিকেশ্যন বনাব পাৰোঁ ভিজুৱেল বেচিক আৰু MS এক্সেছৰ সহায়ত নেক্সট ভিডিঅ'টোত আমি এনেকুৱা ধৰণৰ সহজ ভিজুৱেল বেচিকৰ কিছুমান কাম শিকিম ভিডিঅ'টো চাই যদি কিবা লাভ হৈছে তেনেহ'লে কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব ভিডিঅ'টো লাইক কৰি দিব আৰু চেনেলটো যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব ছাইনিং অফ ধন্যবাদ